Hello everyone, welcome to Advait IAS. Myself Madhur Hoikia. আজি তোমালোকৰ আগত মই উপস্থিত হৈছো এটা হট টপিক লৈ পেলাই কি Starlinksৰ ওপৰত ভাৰতত Starlinksে ইনভেষ্ট কৰিব বিচাৰিছে Starlinks ইণ্ডিয়ালৈ আহিছে আৰু Starlinksৰ লগত কি টাইপৰ টপিকস বিলাক আমাৰ এক্সাম ৰিলেটেড এসপেক্টস বিলাক কি জড়িত হৈ থাকিব এই এসপেক্টস বিলাকৰ ওপৰত মই ডিসকাস কৰিব আহিছো ঠিক আছে ইয়াতে আমি জানিব লাগিব কি Starlinkে কি টাইপৰ সাৰ্ভিস প্ৰভাইডাৰ হয় এটা সাৰ্ভিস প্ৰভাইডাৰ হয় আৰু তেওঁলোকে সাৰ্ভিস এটা দিব বিচাৰিছে ইন্টাৰনেট বেস সাৰ্ভিস আৰু তেওঁলোকে এটা কনষ্টেলেশন অফ স্যাটেলাইটস খুলি লৈছে ঠিক আছে কনষ্টেলেশন অফ স্যাটেলাইট তো বুজা যাব কি জানেকে কনষ্টেলেশন অফ স্টাৰ থাকে কি এটা গুটতে বহুত কিটা যদি তৰা থাকে এটু কয় হেতুক আমি কওঁ কনষ্টেলেশন অফ স্টাৰ্স তো তেনেকে তেও এলন মাস্কে কনষ্টেলেশন অফ satellites বনাব বিচাৰিছে আৰু এই কনষ্টেলেশন অফ স্যাটেলাইটছৰ দ্বাৰাই গুটে বিশ্বজুৰি তেও ইন্টাৰনেট সাৰ্ভিসেস বাই এয়াৰ বা বাই স্যাটেলাইট দিব বিচাৰিছে সো ঠিক আছে তো এটু এটা spacex ৰ এটা সাবসিডাৰি কোম্পানী হয় আৰু ইয়াৰ দ্বাৰা এলন মাস্ক ওয়ান অফ দ্য ৰিচেষ্ট পাৰ্সনস ইন দ্য ওয়াৰ্ল্ড আৰু ক্লোজ এলাই অফ দ্য প্ৰেজেন্ট প্ৰেসিডেন্ট অফ ইউনাইটেড ষ্টেটস ডোনাল্ড ট্ৰাম্প তেওলোকে অলমোস্ট 7,000 লো আৰ্থ অৰবিট স্যাটেলাইটস এৰি দিছে ঠিক আছে spacex এৰিছে SpaceX এৰিছে আৰু এই স্যাটেলাইটছৰ দ্বাৰাই এই কনষ্টেলেশনৰ দ্বাৰাই তেও গুটে বিশ্বজুৰি ইন্টাৰনেট দিব বিচাৰিছে আৰু ইন্টাৰনেটৰ যদি কথা পাতেও আমি কথাটো পাতিব লাগিব ব্ৰেন্ড উইথৰ আৰু ব্ৰেন্ড উইথ মানে দ্য স্পীড অফ ইন্টাৰনেট আৰু এই স্পীডটো কিমান হ'ব 100 মেগাবিটস পাৰ সেকেন্ড ঠিক আছে তো আপ টু 100 মেগাবিটস পাৰ সেকেন্ড ওয়্যাৰলেস ইন্টাৰনেট ৰিমোট আৰু আন্ডাৰ সাৰ্ভড এৰিয়া বিলাকত কিন্তু এই কনষ্টেলেশন অফ Starlink স্যাটেলাইটসে এটো দিব তোমালোকে যদি নাইট স্কাইখন কেতিয়াবা নোটিস কৰা যত লাইট পলিউশন বহুত কমকে আছে কেতিয়াবা এই কনষ্টেলেশন বিলাক এটা ট্ৰেইনৰ ৰূপত যোৱা বিলাক দেখিবা আৰু যদি তোমালোকে বহুত কিউৰিয়াস হয় ইউটিউবত সাৰ্চ কৰি পেলাই কনষ্টেলেশন বা ট্ৰেইন অফ Starlink satellites moving across the sky বুলি যদি সাৰ্চ কৰা তেনেকুৱা কিছুমান ইউজাৰ জেনাৰেটেড ভিডিওস তোমালোকে চাব পাৰিবা তো আমাৰ এক্সামৰ লগত কি ৰিলেটেড আছে ৰেলেভেন্স তো আছে কি ইয়াতে আমি টেকনলজিৰ কথা পাতি আছো গ্লোবাল কানেক্টিভিটিৰ কথা পাতি আছো আৰু ভাৰতৰ যেটো ডিজিটেল পলিসি আছে বা ডিজিটেল ইণ্ডিয়াৰ যেটো ভিজন আছে এই ভিজনটোৰ লগত তোমালোকে এই টপিকটোক জড়িত কৰি ল'ব পাৰিবা এটা Starlink স্যাটেলাইটস বিলাকে কেনেকৈ কাম কৰে তেওঁলোক কনষ্টেলেশন হিচাপে কাম কৰিব আৰু লোৱাৰ আৰ্থ অৰবিটত থাকিব কেতিয়াবা এই কোৱেশ্চনটো খুদি দিব কৈ দিব কি মিডল আৰ্থ অৰবিট বা হায়াৰ আৰ্থ অৰবিট বা জিঅ'সিনক্ৰনাছ অৰবিট ঠিক আছে এনেকৈ কৈ দিব পাৰে কিন্তু মনত ৰাখিবা লোৱাৰ আৰ্থ অৰবিটতে থাকিব আৰু ইয়াৰ লগতে মনত ৰাখিবা যোনটো ইন্টাৰনেশনাল স্পেস ষ্টেচন আছে এটো লোৱাৰ আৰ্থ অৰবিটতে থাকে লিও বুলি লিখিব পৰা যায় তাৰ পিছতে এই টেকনলজিটো কেনেকৈ কাম কৰিব স্যাটেলাইট বিলাকে স্পেসৰ পৰা বা লোৱাৰ আৰ্থ অৰবিটৰ পৰা তেওঁলোকে আৰ্থ ষ্টেচনৰ লগত সংবাদ মেইনটেইন কৰিব আৰু ইয়াতে আপলিংক আৰু ডাউনলিংক হ'ব যেনেকৈ আপলোডছ হ'ব আৰু ডাউনলোডছ হ'ব সেই তেনেকৈ ট্ৰান্সমিশনৰ দ্বাৰা আৰু গ্ৰাউণ্ড ষ্টেচনৰ দ্বাৰা টেৰেষ্ট্ৰিয়েল ইন্টাৰনেটছ বিলাকৰ লগত বা টেৰেষ্ট্ৰিয়েল আমাৰ নেটৱৰ্কছ বিলাকৰ লগত এই স্যাটেলাইটস বিলাকে সিগন্যাল বা ইন্টাৰনেট এক্সেসটো উপলব্ধ কৰাব পাৰিব এটা এডভান্টেজেস কি হ'ব কি ওয়াইড এৰিয়াস কিছুমান এৰিয়াত যদি আমি অপটিক্যাল ফাইবাৰ কেবল বা অপটিক্যাল ফাইবাৰ নেটৱৰ্ক যদি এস্টাবলিশ কৰিব নোৱাৰো বিকজ তাতে কাৰেন্ট নাই সাপোজ তাৰ টেৰেইনটো বহুত হিলি হয় তে হেইবিলাক এৰিয়াটো আমি বাই এয়াৰ বা বাই স্যাটেলাইট বাই দ্য ভাৰ্চু অফ Starlink we can bring them under the internet coverage area বা internet coverage ratio ইয়াৰ লগতে লিমিটেশন তো এটো হ'ব কি যোনটো লেটেন্সি থাকে এটা লেটেন্সিটো আমি কেনেকৈ মেজাৰ কৰো পিঙৰ থ্ৰু দি ঠিক আছে পিঙৰ থ্ৰু দি আমি লেটেন্সিটো মেজাৰ কৰো আজিকালি যাৰ তোমালোকৰ মোবাইলত 5G নেটৱৰ্ক আছে তোমালোকে চাবা তোমালোকৰ পিংটো লেছ দেন 10 ms থাকে মাইক্ৰোসেকেন্ড থাকে এটা পিংটো কি হয় কি যোনটো ৰিসিভাৰ আছে যোনজন ইউজাৰ আছে ইউজাৰৰ পৰা টাৰ্গেট সাৰ্ভাৰটোৰ লৈকে যাবৰ কাৰণে কিমান সময় লাগে ৰাউন্ড ট্ৰিপ এটা কৰোতে ইনফৰমেশনটো আপলোড হ'বলৈ আৰু ডাউনলোড হ'বলৈ এটা ৰাউন্ড ট্ৰিপ কৰোতে কিমান সময় লাগে সেই সময়টোকে কোৱা যায় পিং এতিয়া তোমালোকে যদি হাই গ্ৰাফিক্স ইন্টাৰফেসত ইউজ কৰা যেনেকৈ গেমিং হৈ গল বা অনলাইন ষ্ট্ৰীমিং হৈ গল তেতিয়া তাতে পিংটো কম থাকিলে বহুত ভাল হয় বিকজ ৰিয়েল টাইমত ইনফৰমেশন বিলাক ট্ৰান্সমিশন হৈ থাকে ৰাউন্ড ট্ৰিপিং কৰি থাকে কিন্তু যদি পিংটো বেছি আহে তেতিয়া আমি ইন্টাৰনেট ডিলে অলপ পাব পাৰো বা ৰিয়েল টাইম এপ্লিকেশন বিলাকত আমাৰ অকমান ডিলে হ'ব পাৰে সো মনত ৰাখিবা কি যদিও বহুতখিনি এডভান্টেজ আছে কি ইজ অফ এক্সেস আছে ৰিমোট এৰিয়া তাত গুছি গলেও আমাৰ লগত যদি ট্ৰান্সপন্ডাৰ বা ৰিসিভাৰটো থাকে তেতিয়া আমি ডাইৰেক্টলি ইন্টাৰনেট এক্সেস কৰিব পাৰিম Starlinksৰ স্যাটেলাইটৰ আন্ডাৰত কিন্তু the thing is কি ইয়াত পিং বা লেটেন্সিটো অলপ বেছি থাকিব তাৰ পিছত Starlinksৰ যদি গ্লোবাল প্ৰেজেন্সটো চাবলৈ যাওঁ অলমোস্ট নৰ্দাৰ্ণ আৰু
সাউদাৰ্ণ আমেৰিকাত কিন্তু তেওঁলোকে নিজৰ প্ৰেজেন্সটো ফিল কৰিছে কিন্তু এছিয়াৰ ফালে তেওঁলোকে ইমান কৰিব পৰা নাই স্পেশালি ভাৰতৰ যেটো ৰিজন আছে অলৰেডি যিবিলাক ডেভেলপ কান্ট্ৰি আছে নৰ্দাৰ্ণ ইউৰোপ হৈ গ'ল অষ্ট্ৰেলিয়া হৈ গ'ল নৰ্দাৰ্ণ আমেৰিকা হৈ গ'ল গ্লোবেল যেটো নৰ্দাৰ্ণ কান্ট্ৰিজ আছে ন গ্লোবেল নৰ্থ বুলি যেটো কয় এই গ্লোবেল নৰ্থ বিলাকত কিন্তু এই স্টাৰলিংকৰ ইন্টাৰনেট বিলাক এক্সেস কৰিব পৰা যায় ঠিক আছে ইয়াৰ লগতে 40+ কান্ট্ৰিত ইন্টাৰনেটটো আছে ইউজ কেसेছ কেনেকৈ হ'ব ৰুৰেল কানেক্টিভিটিৰ কাৰণে তেওঁলোকে সহায় কৰে গভৰ্নমেন্ট বিলাকে বা সাৰ্ভিস প্ৰভাইডাৰ বিলাকে এক্সট্ৰা এক্সপেন্সেস ল'ব নালাগে কি তেওঁলোকে ফিজিক্যাল ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব কেবল লে কৰিব লাগিব ঠিক আছে টাৱাৰ সেট কৰিব লাগিব সো হেই তেনেকুৱা টাইপৰ ৰাউটাৰ সেট কৰিব লাগিব জায়গায় জায়গায় তো হেইবিলাক বস্তু কৰিব নালাগে ডাইৰেক্টলি anywhere around the world internet to লাভ কৰিব পাৰি from the 7000 satellites that were launched by SpaceX ইয়াৰ লগতে disaster related scenarios বিলাকত স্পেশালি ৰিকভাৰি কৰোতে ৰিহেবিলিটেশন কৰোতে আৰু ৰিয়েল টাইম ডিজাস্টাৰ এসেসমেন্ট কৰোতে ইয়াতে কিন্তু বহুত সহায় হ'ব ঠিক আছে সিগনিফিকেন্স কি হ'ব কি ইয়াতে ইন্ডিয়াৰ যোনটো ডিজিটেল ডিভাইড আছে ডিজিটেল ডিভাইড কি হয় কি আমাৰ ভাৰতত কিছুমান সংখ্যক লোক আছে যোনে ইন্টাৰনেটৰ পৰা এক্সেস টু লাভ কৰিব পাৰে তেওঁলোকে তো ইনকামো কৰিব পাৰে ইন্টাৰনেটত সাৰ্চ কৰিব পাৰে ইন্টাৰনেটৰ এক্সেস টু লাভ কৰিব পাৰে কিন্তু এনেকুৱাও আমাৰ জনগণ আছে যোনে এতিয়ালৈকে মোবাইল ফোন এটা ইউজ কৰি পোৱা নাই বা স্মাৰ্টফোন এটা ইউজ কৰি পোৱা নাই ইন্টাৰনেট এতিয়ালৈকে ইউজ কৰি পোৱা নাই সো সেই বস্তুটোকে কোৱা যায় ডিজিটেল ডিভাইড আৰু ভাৰতৰ যেটো ডিজিটেল ডিভাইড আছে আমাৰ যেতিয়া 21 মাৰ্চত যেতিয়া লকডাউনটো লগাই দিছিলে 21 মাৰ্চত যেতিয়া 2020 ত যেতিয়া লকডাউনটো লগাই দিয়া গৈছিলে তাৰ পিছত আমাৰ এডুকেশন সিস্টেমটো অলমোস্ট ভাৰ্চুৱেলি ফৰ ফিউ মান্থস অনলাইন বেসড হৈ গৈছিলে আৰু এই অনলাইন বেস এডুকেশন সিস্টেমটোতে ভাৰতৰ যেটো ডিজিটেল ডিভাইড আছে এই ডিজিটেল ডিভাইডটো কিন্তু উলাই আহিছে তোমালোকে এই বস্তুটো কেস ষ্টাডি হিচাপে বা ইউজ কেস হিচাপে তোমালোকে নিজৰ উত্তৰত ইউজ কৰিব পাৰিবা সো আমি এটা ৰিসেন্টলি নিউজটো এটোৱে পাইছিলো কাৰেন্ট ডেভেলপমেন্টটো এটোৱে আছিল কি এয়াৰটেলৰ লগতো আৰু ৰিলায়েন্স জিঅ'ৰ লগতো মাৰ্চৰ এই মাহতে 2025 তে এটা পেক্ট এটা সাইন কৰা গৈছে কি তেওঁলোকক এই দুটা কোম্পানীক এক্সক্লুসিভ ৰাইট দিয়া যাব ভাৰতৰ টেৰিটৰীৰ ভিতৰত কি তেওঁলোকে স্টাৰলিংকৰ যিমান বিলাক এন্ড ইউজাৰক ডেলিভাৰ কৰিবলগীয়া যিবিলাক সাৰ্ভিসেস আছে স্পেশালি ৰিলেটেড টু ইন্টাৰনেট এন্ড আদাৰ মেইনটেনেন্সৰ কথা হৈ গল বা সাৰ্ভিস যদি কিবা ডিভাইস দিয়ে এই ডিভাইস বিলাকৰ ৰিপেয়াৰবিলিটিৰ কথা হৈ গল তো এই দুটা কোম্পানীয়ে এই বস্তুটোত যোগ কৰিব ঠিক আছে ইয়াৰ লগতে কথাটো এটো আছে কি ভাৰতক এতিয়া স্টাৰলিংকে কিয় বিচাৰিছিলে কিয় যোনটো 40% অফ 1.4 বিলিয়ন পিপল অফ ইন্ডিয়া ইয়াতে তেওঁলোকে ইন্টাৰনেট এক্সেস টু লাভ কৰিব নোৱাৰে এটা কথা ভাৰতৰ মনত ৰাখিবা কি ভাৰতৰ অলৰেডি হাইয়েষ্ট ইন্টাৰনেট ইউজাৰ্স আছে পৃথিৱীত ঠিক আছে তোমালোকে চাগে ইউটিউবত কিছুমান ৰিঅ্যাকশন চেনেল চাইছা য'ত ৰিঅ্যাকশন চেনেলস বিলাকে তেওঁলোকে ভিউজ বিলাক লাভ কৰিব কাৰণে কিছুমান ইন্ডিয়ান বেস কালচাৰ হক ইন্ডিয়ান বেস মুভি মিউজিক এনি টাইপ অফ ইন্ডিয়ান ৰিলেটেড থিমস বিলাকৰ ওপৰত তেওঁলোকে ৰিঅ্যাকশন ভিডিও বনায় আৰু হেইবিলাক ইউটিউবাৰে বহুত ভিউজ পায় কাৰণটো কি হয় কাৰণ ইন্ডিয়াত হাইয়েষ্ট নাম্বাৰ অফ এক্টিভ ইন্টাৰনেট ইউজাৰ্স আছে গোটে বিশ্ব জুৰি পেলা যদি আমি কম্পেয়াৰ কৰো কিন্তু ষ্টিল 1.4 বিলিয়ন মানুহ থাকাৰ পিছতো কিন্তু অনলি 60% মানুহে ইন্টাৰনেট লাভ কৰিব পাৰিছে আনাদাৰ 40% মানুহে ইন্টাৰনেট ষ্টিল লাভ কৰিব পৰা নাই আৰু এইটো এটা মেইন কাৰণ হয় জিওগ্ৰাফিক্যাল আইসোলেশন ৰিমোট সেটিং ঠিক আছে গ্ৰামীণ অঞ্চলত কোনোবা থাকি আছে য'ত ইন্টাৰনেটটো এতিয়ালৈকে পেনিট্ৰেট কৰা নাই সো হেতু কাৰণে স্টাৰলিংকে এই যেটো ফিজিক্যাল বেৰিয়াৰ আছে ইন্টাৰনেট এক্সেস টু সকলো লোকক পहुंचाবলৈ আমাৰ ভাৰতত এই ক্ষেত্ৰত কিন্তু স্টাৰলিংকে বহুত সহায় কৰিব পাৰিব ঠিক আছে ইয়াতে এটা ৰিপৰ্ট আহিছিলে মিনিষ্ট্ৰি অফ কমিউনিকেশনৰ পৰা 1-2 বছৰ আগত তাতে কোৱা গৈছিল কি ভাৰতত অলমোস্ট 25000 গাঁও আছে য'ত এতিয়ালৈকে মোবাইল কানেক্টিভিটি আহা নাই ঠিক আছে ইন্টাৰনেটটো বাদে দিয়া মোবাইল কানেক্টিভিটি আহা নাই আৰু হাইয়েষ্ট হ'ব উৰিষ্যাত আৰু উৰিষ্যাৰ এটা প্ৰধান কাৰণ এটা হ'ব কি ইয়াতে কিছুমান ইনসাৰ্জেন্সি বা মাওইষ্ট এক্টিভিটি অলপ ইয়াতে আছে ঠিক আছে তো হেতু কাৰণে মেবি এই ইন্টাৰনেট বা মোবাইল এক্সেসটো আহা নাই আমাৰ অসমৰ যদি কথা পাতো অসমত এতিয়ালৈকে এজ পাৰ দা ডেটা অফ মিনিষ্ট্ৰি অফ কমিউনিকেশন আমাৰ অসমত 616 খন গাঁও আছে য'ত এতিয়ালৈকে বৰ্তমান সময়ত ৰেভিনিউ ভিলেজৰ কথা পাতি আছো য'ত মোবাইল কানেক্টিভিটিয়ে আহা নাই সো আমি ইমানো বেয়া পাৰফৰ্ম কৰা নাই কিন্তু ইমানো ভাল পাৰফৰ্ম কৰা নাই ৰাজ্য হিচাপে
এতিয়া ষ্টাৰলিংকৰ যেতিয়া কথা পাতিলো মানুহৰ এপ্ৰিহেনশ্যন এটা আহিব কি মেবি এইটো ৱায়াৰলেছ ইণ্টাৰনেট হ'ব পাৰে, ইজি এক্সেছ দিছে, সব জেগাতে যদি মই ভ্ৰমণ কৰোঁ, দুৰ্গম জেগাটো মই যদি যাওঁ, ইণ্টাৰনেট এক্সেছটো মই লাভ কৰিব পাৰিম, কিন্তু ইয়াৰ মূল্য কিমান হ'ব, হাউ কষ্টলি ইট উইল বি। চ' ইয়াতে দুটা হাৰ্ডৱেৰ কষ্ট আছে কি ৰেচিডেঞ্চিয়েল কিট এটা লোৱা যায়, ডেট কামছ এৰাউণ্ড 17,000 ৰুপিজ, ৰোমিং কিট যোনে ভ্ৰমণ কৰি ভাল পায় তাৰ কাৰণে 40,000 ৰুপিজ লাগিব প্লাছ টেক্সেছ, আৰু ইয়াৰ লগতে এডিশ্যনেলি এই কিটবিলাৰ লগতে এডিশ্যনেলি আমি ছাবস্ক্ৰিপশ্যনো ল'ব লাগিব। চ' য়েছ, ৱেলকাম টু দ্য ছাবস্ক্ৰিপশ্যন ইকনমি। সেইটো কেতিয়াবা এটা ডিছকাশ্যন কৰিম কি ছাবস্ক্ৰিপশ্যন ইকনমিৰ কি এডভান্টেজেছ আছে আৰু কি ডিছএডভান্টেজেছ আছে, ঠিক আছে, বাট ডেট ইজ এ ডিছকাশ্যন ফৰ আনাডাৰ ডে। ইয়াতে আমেৰিকাত যদি চাওঁ ছাবস্ক্ৰিপশ্যন কষ্টটো অলমষ্ট $120 to $165 পাৰ মান্থ হয়, ডেট ইজ কোৱাইট এক্সপেঞ্চিভ। আৰু ভূটানত যদি চাওঁ এইটো ৰেঞ্জ কৰে 4,000 টকাৰ পৰা 8,000 টকাৰ ভিতৰতে, ঠিক আছে। চ' আমি এটা কথা গম পাইছোঁ কি এইবিলাক কষ্ট এফেক্টিভ চলিউশ্যন নহয়, কাৰণ আমাৰ দেশৰ যোনটো ডেম'গ্ৰাফি আছে সেই ডেম'গ্ৰাফিয়ে যোনে এটলিষ্ট ইণ্টাৰনেট ইউজ কৰিব পৰা নাই তেওঁলোকৰ কাৰণে কিন্তু একচুৱেলি এটা ডিছএডভান্টেজ আছে কি এইটো কষ্ট এফেক্টিভ নহয়, ঠিক আছে। চ' এফৰ্ডেবিলিটি চেলেঞ্জ এটা কিন্তু ভাৰতত ওলাই আহিব when this thing launches অফিচিয়েলি যেতিয়া লঞ্চ কৰিব তেওঁলোকে যেতিয়া ৰেগুলেটৰী এলাৱেঞ্চবিলাক লাভ কৰিব পাৰিব গভৰ্ণমেণ্টৰ পৰা, মিনিষ্ট্ৰী অফ হোমৰ পৰা যেতিয়া তেওঁলোকে নো অবজেকশ্যন চাৰ্টিফিকেট পাই যাব, যেতিয়া তেওঁলোকে নিজৰ ছাৰ্ভিচেছবিলাক ষ্টাৰ্ট কৰিব, এটা মেজৰ প্ৰব্লেম হ'ব কিন্তু কষ্টটো কেনেকৈ তেওঁলোকে মেইনটেইন কৰি ৰাখিব পাৰে। আৰু ইয়াতে গ্ৰামীণ অঞ্চলত যোনবিলাক 40% অফ 1.4 বিলিয়ন এইসকল লোকৰ ভিতৰত অত্যাধিক মানুহ কিন্তু অলমষ্ট 60 to 70% মানুহ কিন্তু গ্ৰামীণ অঞ্চলৰে থাকিব ফ্ৰম দ্য লোৱাৰ ইনকাম গ্ৰুপ। এতিয়া তেওঁলোকক কেনেকৈ এই ইণ্টাৰনেট পেনিট্ৰেশ্যনটো কেনেকৈ গভৰ্ণমেণ্টে বঢ়াব বিচাৰে ইয়াৰ লগত ইণ্টাৰেষ্টিং হ'ব এইটো সময়ত চাবলৈ। চ' ইয়াতে কিছুমান ৰেগুলেটৰী হাৰ্ডেলছ আছে, এক্সাম পইণ্ট অফ ভিউৰ কাৰণে ইমানো ইম্পৰ্টেণ্ট নহয়, তোমালোকে এই PPT-টো গো থ্ৰু কৰিব পাৰিবা, ঠিক আছে। কিন্তু কিছুমান চিকিউৰিটি ক্লিয়াৰেঞ্চ লাগিব, GMPCS এটা অথৰাইজেশ্যন লাগিব যাক কোৱা যায় গ্ল'বেল মোবাইল পাৰ্চনেল কমিউনিকেশ্যন বাই ছেটেলাইট প্ৰট'কল এটা লাগিব, যোনটো সৰল সঞ্চাৰ পৰ্টেল বুলি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই দিব, ঠিক আছে। ইয়াতে কিছুমান লাইচেঞ্চিং ফিজ দিব লগা হ'ব পাৰে, আৰু ইয়াৰ লগতে গ্ৰাউণ্ড ষ্টেচন যিবিলাক তেওঁলোকে নিৰ্মাণ কৰিব ইয়াতো কিছুমান কমপ্লায়েঞ্চেছ গভৰ্ণমেণ্টৰ পৰা ৰেগুলেটৰী কমপ্লায়েঞ্চেছ লাভ কৰিব লাগিব। ইয়াৰ লগতে এতিয়া কি হৈছিলে কি গভৰ্ণমেণ্টে যোনবিলাক স্পেক্ট্ৰাম দিছিলে, স্পেক্ট্ৰাম মানে যিবিলাক ৱেভলেন্থ আমাৰ মাটিৰ ওপৰত আছে, এতিয়া যেনেকৈ 2G স্পেক্ট্ৰাম আছিলে, 3G আছিলে, 4G আছিলে, আৰু এতিয়া আমি 5Gত আছোঁ। এতিয়া গভৰ্ণমেণ্টৰ মতে পদ্ধতিটো এনেকুৱা হয় কি মই কেনেকৈ স্পেক্ট্ৰামবিলাক প্ৰাইভেট প্লেয়াৰ্ছবিলাকক নিলাম কৰি দিম। প্ৰথম কুৱেশ্যনটো তোমালোকৰ এইটোৱে আহিব পাৰে কি এই স্পেক্ট্ৰামবিলাক নিলাম কিয় কৰে, কাৰণ এজ পাৰ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া anything that is above the land or anything that is in the air within the territory of India can be taxed by the government, can be brought and sold, ঠিক আছে। চ' সেই হিচাপে গভৰ্ণমেণ্টৰ প্ৰপাৰ্টি হয়, গভৰ্ণমেণ্টৰ প্ৰপাৰ্টি মানে আমাৰ ৰাইজৰ প্ৰপাৰ্টি হয় এই ৱেভলেন্থবিলাক, আৰু সেই ৱেভলেন্থবিলাকক সেইকাৰণে কি কয় অকশ্যনত এল'কেট কৰা যায়। কিন্তু গভৰ্ণমেণ্টৰ আজিকালি ৱৰ্ল্ড গভৰ্ণমেণ্টতে বা ৱৰ্ল্ড গভৰ্ণমেণ্টছতে আমি এটা বস্তু দেখিছোঁ কি স্পেক্ট্ৰামবিলাক যেতিয়া এল'কেট কৰা যায় ইয়াক এডমিনিষ্ট্ৰেটিভ এল'কেশ্যনৰ দ্বাৰা কৰা যায়। এডমিনিষ্ট্ৰেটিভ এল'কেশ্যন যদি মই সৰল শব্দত ক'বলৈ বিচাৰোঁ সেইটো এনেকুৱা হ'ব কি ডাইৰেক্টলি গভৰ্ণমেণ্টে যাক ফেভাৰ কৰিছে, যাক দেখিছে কি এলিজিবল হয়, তেওঁলোকক ডাইৰেক্টলি এই স্পেক্ট্ৰামবিলাক এল'কেট কৰি দিছে, ফিটো লৈ পেলাই টেক্সবিলাক যিমান ল'ব লাগে, ঠিক আছে। ইয়াতে অকশ্যনৰ কোনো পদ্ধতি অহা নাযায়। কিন্তু আমাৰ ভাৰতত থকা যোনবিলাক টেলিকম কোম্পানীজবিলাক আছে স্পেচিয়েলি তেওঁলোকে কৈছে কি আমি অকশ্যনৰ দ্বাৰাহে যাব লাগে, ঠিক আছে। আমি এডমিনিষ্ট্ৰেটিভ এল'কেশ্যন কৰিব নালাগে, আমি অকশ্যনৰ দ্বাৰাই যাব লাগে, কাৰণ ইয়াতে কোৱা গৈছে কি 2012ত বোলে 2G স্কেমৰ আণ্ডাৰত যেতিয়া সুপ্ৰিম কোৰ্টে হিয়াৰিং কৰি আছিলে তে সুপ্ৰিম কোৰ্টে নিৰ্দেশ দিছিলে কেন্দ্ৰীয় চৰকাৰক কি আপোনালোকে যদি স্পেক্ট্ৰামবিলাক যদি বিক্ৰী কৰিব বিচাৰে তেতিয়া আপোনালোকে কিন্তু নিলামীৰ দ্বাৰাহে বিক্ৰী কৰিব, নট থ্ৰু এডমিনিষ্ট্ৰেটিভ এল'কেশ্যন। কিন্তু ৱৰ্ল্ড বা গ্ল'বেল নৰ্মছত যদি আমি টেলিকম ৰেগুলেশ্যনবিলাক যদি আমি অধ্যয়ন কৰোঁ তেতিয়া আমি গম পাম কি এডমিনিষ্ট্ৰেটিভ এল'কেশ্যনে বেছি কৰা যায়। এনিৱেজ, তো ইয়াতে এটা হিষ্ট্ৰীও দিয়া আছে, তোমালোকে এইটো চাই ল'ব পাৰিবা কি কেনেকৈ ইণ্ডিয়ান টেলিকম ইণ্ডাষ্ট্ৰীৰ ফ্ৰেমৱৰ্কটো চলে। এতিয়া পটেঞ্চিয়েল ইম্পেক্ট কি হ'ব, আমাৰ ডিজিটেল যিটো ডিভাইড আছে 60-40 যিটো ডিজিটেল ডিভাইড আছে এই 60-40 ডিজিটেল ডিভাইডটো আমি কমাই দিব পাৰিম, মেবি এদিন হৈ যাব 80-20, ঠিক আছে, তাৰপিছত হৈ যাব 90-10, চ' এই বস্তুটো ইভেঞ্চুৱেলি হৈ যাব 100 আৰু আমি ইউনিভাৰ্চেল ইণ্টাৰনেট এক্সেছ লাভ কৰি ল'ম। চ' এই ক্ষেত্ৰত ডিজিটেল ডিভাইডটো কম কৰোৱাৰ ক্ষেত্ৰত বা ব্ৰিজ কৰাৰ ক্ষেত্ৰত এইটো সহায় কৰিব। এডুকেশ্যন হেল্থ কেয়াৰ আৰু গভৰ্নেন্সৰ ওপৰত যিটো আমাৰ গভৰ্ণমেণ্টে বহুত পুষ্ট দি আছে সেইটো এটা মেজৰ ষ্টেপ ফৰৱাৰ্ড হ'ব টুৱাৰ্ডছ দিছ এফেক্ট। চেলেঞ্জেছ কি হ'ব, কম্পিটিশ্যন কৰিব লাগিব 5Gৰ লগত,
ব্ৰডবেণ্ড কানেকশ্যনছ বিলাকৰ লগত ঠিক আছে আৰু এফৰ্ডেবিলিটি বা কষ্ট এফেক্টিভনেছ ফৰ দ্য জেনেৰেল পিপুল অফ ইণ্ডিয়া উইথ এ লোৱাৰ পাৰ কেপিটা ইনকাম উইল বি এ মেজৰ চেলেঞ্জ ইন ইমপ্লিমেণ্টিং such kind of new technology in India to achieve the desired goals, that is reducing or boosting our digital divide. ঠিক আছে ইয়াৰ লগতে জিঅ'পলিটিক্স এংগল এটা আছে কি ইউএছৰ লগত আমাৰ সম্বন্ধটো ভাল হ'ব পাৰে বিকজ এতিয়া এলন মাস্কৰ যেহেতু এইটো কোম্পানী হয় আৰু অলৰেডি এইটো জানা গৈছে কি এলন মাস্ক এতিয়া ডাইৰেক্টলি এছ'চিয়েটেড হৈ আছে স্পেচিয়েলি উইথ দ্য ইনিচিয়েশ্যন অফ ডটছ ডিপাৰ্টমেণ্ট অফ গভৰ্ণমেণ্ট এফিচিয়েঞ্চি এইটো আমেৰিকান এটা ডিপাৰ্টমেণ্ট বনাই দিয়া গৈছে চ' ইণ্ডো ইউ এছ টাইজৰ লগতো কিন্তু এটা ভাল চিনেৰিঅ' হ'ব পাৰে যদি আমি এই বস্তুটো ইমপ্লিমেণ্ট কৰিব পাৰোঁ ডিজিটেল ডিভাইডৰ ওপৰত এটা ইনফোগ্ৰাফিক দিয়া আছে তোমালোকে এইটো আৰামছে অধ্যয়ন কৰি ল'ব পাৰিবা চ' কেতিয়া লঞ্চ কৰা যাব ইয়াৰ একজেক্ট ডেট নাই অফিচিয়েল লঞ্চ ডেটটো দিয়া নাই ৰেগুলেটৰী যিবিলাক ক্লিয়াৰিটি আছে এই ক্লিয়াৰিটিবিলাক লাহে লাহে আমি পাম টেলিকম এক্টৰ ৰুলছবিলাকৰ আণ্ডাৰত ঠিক আছে কিন্তু বাট ষ্টিল যিহেতু জিঅ' আৰু এয়াৰটেলে যে পাৰ্টনাৰশ্বিপটো কৰি লৈছে ষ্টাৰলিংকৰ লগত তো এইটো এটা ইমিনেণ্ট চাইন হয় কি ভেৰি নিয়াৰ ফিউচাৰ এই ছাবস্ক্ৰিপশ্যন বেছ ছাৰ্ভিচটো বা এই ইণ্টাৰনেট বেছ ছাৰ্ভিচটো আমাৰ ভাৰতত লঞ্চ হৈ আছে এক্সাম ৰিলেটেড কিছুমান টপিক্স আছে তোমালোকে পিপিটিটো আমাৰ টেলিগ্ৰাম চেনেলৰ পৰা পাই যাবা অসমীয়া মাধ্যমতো থাকিব পিপিটিটো আমাৰ অসমীয়া মাতৃভাষা কোৱা ষ্টুডেণ্টছবিলাকৰ কাৰণে চ' টেলিগ্ৰাম গ্ৰুপটো তোমালোকে জইন কৰি ল'বা আৰু জইন কৰি পেলাই তাৰ পৰা তোমালোকৰ চইচ অফ লেংগুৱেজত তোমালোকৰ পচন্দিতা ভাষাত তোমালোকে সেই পিপিটিটো ডাউনলোড কৰি ল'ব পাৰিবা ইতিমধ্যে মই ক'ব বিচাৰিছোঁ কি এডভাইট IAS ফাউণ্ডেশ্যন বেটছ এটা লঞ্চ কৰি আছে আৰু নতুন ফাউণ্ডেশ্যন বেটছ এটা লঞ্চ কৰি আছে তোমালোকে যদি আগ্ৰহী হয় চ' তোমালোকে আমাৰ লগত জড়িত হ'ব পাৰিবা আৰু ডেছক্ৰিপশ্যন বক্সত থকা যিটো নাম্বাৰ আছে বা যিটো লিংক আছে তাত ক্লিক কৰি পেলাই আমাৰ লগত যোগাযোগ কৰিব পাৰিবা থেংক ইউ এভৰিৱান